তেখেত অসম জাতীয় পরিষদৰ উপসভাপতি হিচাপে আমি দেখা পাও ওটিকে মই তেখেতৰ ৰাজনৈতিক দলক মই বদনাম কৰিব নিবিচাৰো কাৰণ তেখেতে কৰা মানে গোটেই ৰাজনৈতিক দলে নকৰে এই ব্যক্তিজন দুলু আহমেদ কেৱল জাকির হোসেন সিগদার বুলি নহয় মোৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ পোষ্ট কৰি আছে যোৱা ৰাষ্ট্ৰপতি নিৰ্বাচনত মই এনডিএৰ পাৰ্টিত অৰ্থাৎ বিজেপি সমৰ্থিত পাৰ্টিক ভোট দিয়া বুলি সামাজিক মাধ্যমত আৰু সংবাদ মাধ্যমত ৰাজহুৱাভাৱেও প্ৰচাৰ কৰি আছে তেখেতৰ এনেকুৱা কাৰ্যই সমাজৰ বুকুত মুখ সেৱা প্ৰতিপূৰ্ণ কৰিব বিচাৰিছে যিহেতু মই ৰাজনৈতিক ব্যক্তি ৰাজনীতি কৰোঁ গতিকে ৰাজনৈতিক ক্ষেত্ৰখনতো তেখেতে মোক বদনাম কৰিব বিচাৰিছে এই ব্যক্তিজন কেৱল এই ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ফলাফলক লৈ নহয় ইয়াৰ পূৰ্বতেও মোৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ সামাজিক বদনাম কৰাৰ বাবে বিভিন্ন পোষ্ট কৰিছে ছ'চিয়েল মিডিয়াত ইমান দিনে মই ধৈৰ্য ধৰি আছিলোঁ ভাবিছিলোঁ সমালোচনা কোনোবাই কৰিব পাৰে কৰক আৰু কিছুমান বেয়া মানুহৰ বেয়া কামবোৰৰ পৰা দূৰতে আছিলোঁ এইবাৰ তেওঁ ইমান বেছিকৈ লাগিছে যাৰ কাৰণে আজি এনেকুৱা ব্যক্তি অসমত যাতে পৰৱৰ্তী সময়খিনিত কোনো কাম নকৰে বা এনেকুৱা ব্যক্তিৰ দ্বাৰাই সমাজখন যাতে পৰিচালিত নহয় এনেকুৱা ব্যক্তিয়ে যাতে সমাজখনক কুলুষিত কৰিব নোৱাৰে তাৰ কাৰণে মই আইনৰ আশ্ৰয় ল'লোঁ আইনৰ ওপৰত মোৰ বিশ্বাস আছে কাৰণ তেখেতে যি মাধ্যম লৈছে বা তেখেতে যি ধৰণে ৰাজনৈতিক শত্ৰুতা হিচাপে মোৰ লগত যিবোৰ কাম আৰম্ভ কৰিছে মই সেই কামবোৰলৈ নগৈ আইনৰ ওপৰত বিশ্বাস ৰাখি আজি বৰপেটা সদৰ থানাত তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলোঁ আৰু মই আশাবাদী যে নিশ্চিতভাৱে বৰপেটা পুলিচে তদন্ত কৰি তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'ব আৰু অসমৰ ৰাইজে নিশ্চিতভাৱে আচল দুলু আহমেদে যে মোক মোৰ লগত চক্ৰান্ত কৰি সমাজৰ বুকুত মোক সেৱা প্ৰতিপন্ন কৰাৰ কাৰণে যিবিলাক কাম কৰি আছে তাৰ জবাব নিশ্চিতভাৱে আইনে তেখেতক দিব তেখেত অসম জাতীয় পৰিষদৰ উপসভাপতি হিচাপে আমি দেখা পাওঁ গতিকে মই তেখেতৰ ৰাজনৈতিক দলক মই বদনাম কৰিব নিবিচাৰোঁ কাৰণ তেখেতে কৰা মানে গোটেই ৰাজনৈতিক দলে নকৰে এই ব্যক্তিজন দুলু আহমেদ কেৱল জাকির হোসেন সিগদার বুলি নহয় ইয়াৰ পূৰ্বতেও যদি আপোনালোকে দেখে আমাৰ পূৰ্বৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি ৰকিবুল হোসেন ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি বিভিন্নজন আমাৰ ইনচাৰ্জ জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি সকলো ব্যক্তিৰ বিৰুদ্ধে প্ৰমাণবিহীনভাৱে সকলো কথা বাৰ্তাবোৰ কয় তেখেতে আগতে কংগ্ৰেছ আছিল কংগ্ৰেছৰ সংবিধান উলংঘা কৰাৰ কাৰণে তেওঁ কংগ্ৰেছৰ পৰা বহিষ্কাৰ হ'ল আৰু সেই মনত তেওঁৰ খুব তেওঁ আমাৰ লগত ৰাজনৈতিকভাৱে যুঁজ কৰক মই যেতিয়া 2021 চনত বিধানসভা নিৰ্বাচন খেলিছিলোঁ তাৰ আগত তেওঁ ৰাজহুৱাভাৱে কৈছিল জাকির হোসেন সিগদার হাৰিব তাৰপিছতো সৰু খেতি ৰাইজে মোক জিকাই দিলে মই 2016 আৰু 2021 দুবাৰকৈ বিধানসভা নিৰ্বাচন খেলিলোঁ এই ব্যক্তিজনেও দুবাৰ নিৰ্বাচন খেলিছে হাজোৰ পৰা 2016 আৰু 2021 চনৰ পৰা তাৰ পৰা নিৰ্বাচিত হ'ব নোৱাৰিলে এতিয়া তেখেতক হাজোৰ ৰাইজে আশীৰ্বাদ নিদিয়ে ভোট নিদিয়ে তাৰ ক্ষোভবিলাক যদি আমাৰ ওপৰত জাহিৰ কৰে তাৰ দুখাৰোপ যদি আমাক কৰে তেনেকুৱা কেনেকুৱা কথা হ'ব মই অসম জাতীয় পৰিষদে কংগ্ৰেছক আক্ৰমণ কৰা বুলি নকওঁ কাৰণ এতিয়া নিশ্চিতভাৱে জাতীয় পৰিষদৰ সভাপতি ডাঙৰীয়াই এই কথা বাৰ্তাবোৰ তেওঁ নিশ্চিতভাৱে চকুত পৰিব আপুনি আজি আপোনালোকে প্ৰচাৰ কৰাৰ কাৰণে মই ইয়াতে কোনো জাতীয় পৰিষদৰ বিৰুদ্ধে মই এজাহাৰ দিয়া নাই দুলু আহমেদ যিজন ব্যক্তিয়ে মোক বদনাম কৰাৰ কাৰণে ফেচবুক আৰু সংবাদ মাধ্যমত মোৰ বিৰুদ্ধে মিথ্যাচাৰ প্ৰচাৰ কৰি আছে মোৰ বিৰুদ্ধে NDA পাৰ্টিক বিজেপি সমৰ্থিত ৰাষ্ট্ৰপতিৰ পাৰ্টিক ভোট দিয়া বুলি প্ৰচাৰ কৰি আছে মই সেই দুলু আহমেদ ব্যক্তিগৰাকীৰ বিৰুদ্ধে এজাহাৰ দিছোঁ কোনো ৰাজনৈতিক দলৰ বিৰুদ্ধে মই এজাহাৰ দিয়া নাই চাওক ইতিমধ্যে আমাৰ দলৰ সভাপতি ডাঙৰীয়াই আমাৰ দলৰ হাইকমাণ্ডে নিশ্চিতভাৱে স্বীকাৰ কৰিছে কংগ্ৰেছৰ মাজত কোনোবাই ভোট দিছে ক্ৰছ ভোটিং কৰিছে আৰু তাৰ কাৰণে ইতিমধ্যে বিচাৰ প্ৰক্ৰিয়া আমাৰ দলৰ মাজত চলি আছে আৰু আপোনালোকক সাক্ষী ৰাখি অসমৰ ৰাইজক কৈছোঁ আহি থকা দিনত যিসকলে কংগ্ৰেছ দলত থাকি গাদ্দাৰী কৰিছে তেওঁলোকে বিচাৰ পাব আৰু তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব নিশ্চিতভাৱে তাৰ প্ৰচেছ চলি আছে যেনেকৈ কোৰ্টত যেতিয়া কোনো এটা অপৰাধীৰ বিচাৰ প্ৰক্ৰিয়া চলে এদিনতে ৰায় নিদিয়ে গতিকে আমি বিভিন্ন পৰ্যায়ত গৈ চিনাক্ত কৰিম আৰু তেওঁলোকক দলৰ পৰা বাহিৰ কৰি দিয়া হ'ব আচ্ছা তেখেতসকলে সংসদৰ অধিৱেশন চলি আছে গতিকে এই বিষয়ে তেখেতে কি কৈছে মই নিজেও দেখা নাই নিশ্চিতভাৱে তেখেতে আমাৰ সভাপতি ডাঙৰীয়াই তেখেতক অৱগত কৰিব ভূপেন বৰা ডাঙৰীয়াই গোটেই কথাবিলাক আমাৰ দলৰ হাইকমাণ্ডৰ লগত আলোচনা কৰিছে কি প্ৰক্ৰিয়াৰে আমি চিনাক্ত কৰিব পাৰি বা আমি যিখিনি কথা চিনাক্ত কৰাৰ যিটো প্ৰক্ৰিয়া সেই কথাখিনি আপোনালোকক মুকলিকৈ আমি ক'ব বিচৰা নাই যিটো ক'লে হয়তো কোনোবা অপৰাধী হাৰি যাব পাৰে গতিকে নিশ্চিতভাৱে তাৰ প্ৰক্ৰিয়া চলি আছে আৰু খুব কম দিনৰ ভিতৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ডাঙৰীয়াই
আমার হাইকমান্ডর নির্দেশ মর্মে যখন এনেকা গাড্ডারি কাম করেছে তেওঁলোকৰ ওপৰত বিহিত ব্যবস্থা লব। নিশ্চিতভাবে মই কৈছো প্রক্রিয়া চলি আছে, নিশ্চিতভাবে যেদিনা চিনাক্ত হয় গোটেই প্রক্রিয়া যেতিয়া সম্পূর্ণ হব অসমৰ ৰাইজক অসম প্রদেশ কংগ্রেস কমিটির তরফের পর অবগত করা হব, প্রক্রিয়া চলি আছে। মতো তখেতে লিস্ট লই যাওয়া বলে হয়তো কোনো সংবাদ মাধ্যমতে কোৱা নাই, মোৰ যদি ভুল হোৱা নাই, মই এতিয়ালৈকে মোৰ হাতত যিমান তথ্য আছে হয়তো তা মোৰ তথ্য নথকাৰ পিছত যদি কিবা কৈছে এয়া মই নাজানো, কিন্তু আজিৰ তাৰিখত এই মুহূৰ্তলৈকে মোৰ হাতত যিখিনি তথ্য আছে গোটেই চিনাক্তৰ প্ৰক্ৰিয়াকৰণ প্ৰক্ৰিয়াৰ কামখিনি চলি আছে আৰু অতি সোনকালে চিনাক্তকৰণ কৰা হ'ব। নাই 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 চক, এতিয়া আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দল, এয়া আমাৰ বিশেষত্ব যে আমাৰ দলৰ মাজত যদি কোনোবাই ভুল কাম কৰিছে আমি ৰাজহুৱাভাৱে স্বীকাৰ কৰিছোঁ আৰু তাক চিনাক্ত কৰাৰ কাৰণে আমি কাম কৰি আছোঁ আৰু মুহূৰ্তে মুহূৰ্তে সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ৰাইজক আমি জনাই আছোঁ। কিন্তু একেটা মুহূৰ্তত UDF দলৰ ওপৰতো মানুহে বিভিন্ন বিতৰ্ক আনিছে, সন্দেহ কৰিছে, আৰু দুজন বিধায়কৰ ওপৰতো সন্দেহ কৰিছে, কিন্তু তেওঁলোকেতো কোনো কাম কাজ কৰা নাই। UDF দলেতো মনে মনে বহি আছে, তেওঁলোককো সন্দেহ কৰিছে, কংগ্ৰেছকো কৰিছে। কংগ্ৰেছ দলে স্বীকাৰ কৰিছে হয় গাড্ডাৰ আমাৰ মাজত আছে, দলৰ নিৰ্দেশ অৱমাননা আমি কৰিছে কোনোবাই, তাৰ ওপৰত বিচাৰ চলিব, তেওঁলোকক চিনাক্তকৰণ কৰা হ'ব, কিন্তু UDF দলে কোনো ধৰণৰ তেওঁলোকে এই বিষয়ে কোনো মন্তব্য দিয়া নাই, মৌনতা তেওঁলোকে অৱলম্বন কৰিছে। এই হৈছে কংগ্ৰেছ দল। কংগ্ৰেছ দলৰ মাজত থাকি কোনোবাই ভুল কাম কৰিলে তেওঁক দলৰ পৰা উলিয়াই দিওঁতে কংগ্ৰেছৰ এক ছেকেণ্ড নালাগে, নালাগে, কেৱল আপোনালোকে অপেক্ষা কৰক, অপেক্ষা কৰক, আমাক ক্ষমা, আমাক কামখিনি কৰিব দিয়ক, আমাৰ তদন্ত সম্পূৰ্ণ কৰিব দিয়ক, নিশ্চিতভাৱে আমি বিহিত ব্যৱস্থা ল'ম। যেনেকৈ পূৰ্বতে ছিদ্দিক আহমেদ ডাঙৰে ৰাজ্যসভাত ভোটটো কেঞ্চেল কৰাৰ কাৰণে তেওঁক আমি দলৰ পৰা আমি ওলাই দিছোঁ, শশীকান্ত ডাঙৰে যিখিনি কৰ্ম কৰিছিল তাৰ কাৰণে দলৰ পৰা ওলাই দিছোঁ, দলৰ বিৰুদ্ধে বিভিন্ন সময়ত মন্তব্য দিয়াৰ কাৰণে শ্বেৰমান আলী আহমেদ ডাঙৰীয়াক ওলাই দিছোঁ, বা সময়ে সময়ে আমাৰ দলত যিসকলে দলৰ ভিতৰৰ কথা ক'ব নালাগে ৰাজহুৱাকে কোৱাৰ কাৰণে যিকে যি ধৰণে চকুচ দিয়া হয় ঠিক তেনেকুৱা ধৰণেই কংগ্ৰেছৰ ভিতৰত থাকি কংগ্ৰেছ দলৰ বিৰুদ্ধে চৰণ কৰা কোনো ব্যক্তি ৰেহাই নাপায়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।